নগাঁওত পুনৰ ডকাইত গ্ৰেপ্তাৰ। ধৃত ডকাইতটো কামপুৰৰ মফিজুল ইছলাম বুলি জানিব পৰা গৈছে। ধৃত মফিজুলৰ পৰা জব্দ এখন পালচাৰ বাইক। নগাঁও আৰক্ষীৰ উপ আৰক্ষী অধীক্ষক দীপ্তিমালীৰ নেতৃত্বত চলা এক অভিযানত কামপুৰ চিমলা পথাৰৰ পৰা গ্ৰেপ্তাৰ কৰে ডকাইতটোক। উল্লেখ্য যে ধৃত ডকাইতটোৱে 16 জুলাইত নগাঁৱৰ পানীখাইটিত ভাৰতীয় ষ্টেট বেংকৰ CSPত পিষ্টলৰ গুলি ফুটাই ডকাইতি কাণ্ড সংঘটিত কৰিছিল। হয়, আপোনালোকে জানে যে যি 16 জুলাইত আমাৰ পানীখাইটি CSPত যিটো ডকাইতি সংঘটিত হৈছিলে তাত 2খন বাইকত 4জন আহিছিলে ডকাইত। তাৰ ভিতৰতে আপোনালোকে ইতিমধ্যে গম পাইছে আজি দুদিনৰ আগত আমি 2জন আৰ্মসহ আমি ধৰিছোঁ এটা পিষ্টলৰ লগত, আৰু তাৰ ফ'ল' আপ একশ্যনত যোৱা ৰাতি আমি আৰু এজন ধৰিবলৈ সক্ষম হওঁ। কালি যিজন ধৰিছোঁ তেওঁৰ নামটো হৈছে মফিজুল ইছলাম। ই চিমলা পথাৰত ঘৰ কামপুৰ। আমি কালি এটা গোপন সূত্ৰৰ হাত ধৰি পেলাই তাক আমি কৰায়ত্ব কৰোঁ, আৰু সি ইতিমধ্যে আমাৰ আগত এইটো কনফেছ কৰিছে যে সেইটো ডকাইতি কাণ্ডত সি জড়িত আছিলে। আৰু 16 তাৰিখে ডকাইতি হোৱাৰ পিছত ই 20 তাৰিখে কামপুৰত এখন পালচাৰ বাইক কিনিছে 30,000 কেচ পইচা এডভান্স পইচা দি পেলাই এখন বাইকো লৈছে। সেইখনো আমি জব্দ কৰিবলৈ আমি সক্ষম হৈছোঁ। এই মুহূৰ্তলৈকে আমি 3জন ডকাইত কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ, আৰু আমি অলপমান পইচাও 18,000 টকা আমি ৰিকভাৰ কৰিছোঁ। আমি কামপুৰৰ পৰা ইয়াক এৰেষ্ট কৰিছোঁ। নাই পোৱা পিষ্টল, আৰু এজন আমাৰ পলাতক আছে। আমি আজি যোৱা ৰাতি আমি তাক আনিছোঁ। আমি ই বিভিন্ন জেগাত ই অলপ ডকাইতিৰ লগত জড়িত বুলি আমি খবৰ পাইছোঁ, কিন্তু ই বেলেগ বেলেগ জেগাত নামটো বেলেগ বেলেগ কয় বুলি শুনা পাইছোঁ, আজি গম পাইছোঁ। জড়িত আমি আৰু এতিয়া ভেৰিফাই কৰি আছোঁ ই ক'ত কি কৰি আছিলে। কালি অভিযানত আমাৰ DSP ছিকিউৰিটি ইণ্টেলিজেঞ্চ দীপ্তিমালী গৈছিলে। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেষ্ট। ইমেক্স বিউটি একাডেমি, নাম্বার 1 ইনস্টিটিউট ইন ইন্ডিয়া, 4,000+ ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.